নিশাৰ পৰা যি নেৰা নেপেৰা বৰষুণ আৰু নেৰা নেপেৰা বৰষুণৰ ফলত মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া সৃষ্টি হৈছে কৃত্ৰিম বানপানী। আৰু আমি বৰ্তমান উপস্থিত আছোঁ ৰুক্মিণী গাঁৱৰ এই পথছোৱাত, আৰু ৰুক্মিণী গাঁৱৰ এই পথছোৱা আপুনি দেখিবলৈ পাইছে সম্পূৰ্ণ জলমগ্ন হৈ পৰিছে। তাৰ সমান্তৰালকৈ আমি আন এক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই যি কৃত্ৰিম বানপানীৰ ফলত কিন্তু এনেধৰণৰ যি যানজঁট, সেই যানজঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এক প্ৰকাৰ যেন মহানগৰবাসীয়ে হাৰাশাস্তি ভুগি আহিছে দীৰ্ঘদিনৰ পৰা। কিয়নো আমি যদি ক'বলৈ যাওঁ যে এই যি কৃত্ৰিম বানপানী, কৃত্ৰিম বানপানীৰ বাবে কিন্তু এক প্ৰকাৰ জগৰীয়া জি এম চি নামৰ বিভাগটো, কিয়নো জি এম চি নামৰ বিভাগটোৱে যেতিয়া কৃত্ৰিম বানপানীৰ সৃষ্টি হয় তাৰপিছত দেখিবলৈ পোৱা যায় যে সেই জি এম চি যিসমূহ কৰ্মচাৰী আছে, কৰ্মচাৰীসমূহে জঁপিয়াই পৰে নলা নিষ্কাশনৰ নামত। বিভিন্ন সময়ত সংবাদ মাধ্যমৰ যি বাতৰি শিৰোনাম দখল কৰিবলৈ ছুপাৰ চৰকাৰেৰে যি চমক দেখুৱাবলৈ চেষ্টা কৰে জি এম চি নামৰ বিভাগটোৱে, কিন্তু সেই জি এম চি নামৰ বিভাগটো যি হেমাহি নলা নিষ্কাশনক এই পথছোৱাৰ যিসমূহ কাষতে লাগি থকা নলাসমূহ আছে, এই নলাসমূহ নিষ্কাশনৰ নামত যিসমূহ দীৰ্ঘদিনে হেমাহি কৰি আহিছে, যি লাখ লাখ টকা ধন আত্মসাত কৰি আহিছে নলা নিষ্কাশনৰ নামত আবণ্টিত ধন, আৰু তাৰ ফল কিন্তু ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। আৰু যি এজাক বৰষুণ নিশাৰ পৰা যি নেৰা নেপেৰা বৰষুণ দেখিবলৈ পোৱা গৈছিল তাৰ পিছৰ দৃশ্য এয়া মহানগৰ, এয়া ৰুক্মিণী গাঁৱৰ পৰিৱেশ সম্পূৰ্ণ পথছোৱা এনেধৰণে জলমগ্ন হৈ পৰিছে। এঠাইৰ পৰা আন ঠাইলৈ যিসমূহ লোকে যাতায়াত কৰিছে তেওঁলোকে হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে এনেদৰে এতিয়া। আৰু ইয়াত কিন্তু দেখিবলৈ পোৱা নাই জি এম চিৰ কোনো এগৰাকী বিষয়ববীয়া। এনেদৰে যিসমূহ স্কুটি আছে, যিসমূহ বাহন আছে, সেই বাহনসমূহ এই যি পানী দেখিবলৈ পোৱা গৈছে জলমগ্ন হৈ পৰিছে, তাত কিন্তু সেই গাড়ীসমূহ বেয়া হৈ গৈছে, যাৰ ফলত এনেদৰে ঠেলি নিব লগা এক প্ৰকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিন্তু এক প্ৰকাৰ কেতিয়া গা লৰিব জি এম চি নামৰ বিভাগটোৱে, কেতিয়া আচলতে তেওঁলোকে নিকাভাৱে এই যি নলাসমূহ আছে, এই নলাসমূহ নিষ্কাশন কৰিব, বা ইয়াত যিসমূহ এজাক বৰষুণতে যি জলমগ্ন হৈ পৰে এই এই ঠাইত যিসমূহ পানী জমা হয়, সেই পানী ওলাই যাবলৈ নলাসমূহ কেতিয়া তেওঁলোকে নিয়াৰিকৈ চাফা কৰিব বা কেতিয়া নিষ্কাশন কৰিব, সেয়া কিন্তু পৰৱৰ্তী সময়ত হৈ পৰিব লক্ষণীয়। কিন্তু বৰ্তমান সময়ত আমি যদি ক'বলৈ যাওঁ যে এজাক বৰষুণতে এতিয়া সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীত। আমাৰতো দুটাই নাই, পানীৰ কাৰণে দোকান খুলিব পৰা নাই, ঘৰত খোৱা পানী নাথাকে, বাহিৰত আহিলে লাগাতছে বেছি পানী থাকে, ইমান নালা বনালে তাৰে কাৰণেও দোকান বন্ধ কৰিছে। কিন্তু কৰিম কি, এতিয়াতো দোকান খুলিব পৰা নাই, অৱস্থাটো চাওকচোন, ইমান লেতেৰা লেতেৰা পানী, সদায় সদায় এই পানী খচকি কিনে আহিব লাগে যাব লাগে, কি কৰিম এতিয়া। অনিয়ম বুলি কি সদায় কৰে, কিন্তু কামটো চাকচেছে নহয়। চাফাটো আজি পাঁচ বছৰৰ পৰা দেখা পায়ে আছোঁ, যেতিয়াৰ পৰা ছুপাৰ চাকচেন আহিছে তেতিয়াৰ পৰা চাফা হৈয়ে আছে, কিন্তু পানীও হৈ আছে সিমান। আৰু একজাক বৰষুণ নহয়, আধাজাক বৰষুণ দিলেও ইয়াতে পানী হয়। দুই চাইডে দুটা দুটা মেচিন আছে, এইপিনে এটা মেচিনৰ পাইপ যাই আছে, এইপিনে এটা মেচিনৰ পাইপ যাই আছে, কিন্তু গ'লে কি হ'ব, পানী হৈয়ে আছে। একবাৰ নহয় এশদিন চাফা কৰিলেও নালা পানী থাকে। হয়, তেওঁলোকে এতিয়া নতুন চৰকাৰে বহুত দিনৰ পিছত, আমি চাৰি বছৰ যুঁজাৰ পিছত কামটো আৰম্ভ কৰিছে, নকৰা নহয়, কিন্তু কামটো প্ৰপাৰলি এক্সিকিউট হোৱা নাই, আৰু কামটো বহুত ডিলে হৈছে। ডিলে হোৱাৰ ফলতে এই পানীটো হৈছে। এইকেইদিন বৰষুণ যে গ'ল তাত পানী হোৱা নাছিলে, আৰু এতিয়া পাম্প এটা লগাই দিছে, পাম্পটো মন গ'লে চলায় মন গ'লে নচলায়, সেইটো অথৰিটিয়ে চাব লাগে, কাৰণ সেইটো এতিয়া ঠিকা দিছে সেই পাম্পটো, ঠিক আছে। সেই পাম্পটো চলোৱাৰ নামত দুজন ল'ৰাক ৰাখিছে, সেই দুজন ল'ৰা যাতে যদি শুই থাকে পাম্প নচলায় তো পানী নহয় কি হ'ব। আৰু ইয়াতে বেলেগ এটা টেকনিকেল প্ৰব্লেম আছে, সেই টেকনিকেল প্ৰব্লেমটো ছল্ভ নকৰিলে বাহিৰী পানীটো আহি পিনে ঘূৰি পিনে তাতে সোমাই গ'ল, তো সেইটো ছল্ভ কৰিব লাগিব। সেইটো মই আমি ঠিকাদাৰলৈ ফোন কৰি আমি জনাইছোঁ যে সেইটো বন্ধ নকৰিলে পানীটো বাহিনী পানীত ঘূৰি পিনে ইয়াত সোমাই যায়, তো সেইটো ছল্ভ কৰিব লাগিব। এতিয়া হিমন্ত দাদা ছাৰে বহুতখিনি কাম কৰিছে, মই নকৰা নকওঁ নকওঁ, কিন্তু কামবিলাক প্ৰপাৰলি হোৱা নাই, সময়মতে হোৱা নাই। যদি সময়মতে কামবিলাক হয় ভাল হ'ব, আৰু ফ্লাইঅভাৰ বনাইছে ভাল কথা, তলৰখিনিতো আমি জানো, আমি ফ্লাইঅভাৰ উৰি যাই থাকিব নোৱাৰোঁ ইন টাইম, তো সেইখিনি কাম চাব লাগিব, আৰু সেইখিনি কাম গুৰুত্ব দিব লাগিব। তাকে কৈছোঁ, এজাক যদি বৰষুণ যদি হয় আজি, যদি আকৌ ৰাতি যদি দিয়ে বা দিনটো যদি আজি দিয়ে, আজি আমি মোৰ ঘৰৰ ভিতৰত পানী, এতিয়া বহুত মানুহৰ ঘৰত ঘৰৰ ভিতৰত পানী, তো তাতে থাকিম কেনেকৈ। বা তেখেতকতো আমি ইমান ইয়াত দেখা নাই, আৰু তেখেত বেচিকেলি হি ইজ নট ফ্ৰম গুৱাহাটী, চ' আই ডোণ্ট গিভ চ' মাছ ইম্পৰ্টেঞ্চ টু হিম, হি শ্বুড লুক আফটাৰ ইট প্ৰপাৰলি। বাট মাই ৰিকুৱেষ্ট টু মিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ, হি শ্বুড আণ্ডাৰষ্টেণ্ড দ্য গুৱাহাটীয়ান প্ৰব্লেম মোৰ দেন অশোক সিংঘাল, বিকজ হি ইজ ফ্ৰম গুৱাহাটী এণ্ড ইজ এ ৰিয়েল গুৱাহাটীয়ান।